এতিয়া আমি যে ইয়াত লিখি লৈছোঁ, এনেকৈ কাটিম, আমি খতে লিখিম, মানে খতে খাৱৈ আৰু খৰমৰ ফটো আছে, গতিকে মই খাৱৈ বানান আৰু খৰম বানান ইয়াত লিখি লৈছোঁ। লিখি লৈ এনেকৈ তলত দে, তলত দে, খত খত আকাৰ অব্যত কৈকাৰ খাৱৈ, খ তলত মাৰ, ৰ ৰবা অলপ টাইম ৰখা, ৰখ ম ৰখাইছোঁ খৰম। মই।